এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ কোভিড 19ৰ কোনো লক্ষণ নোহোৱাকৈ মৃত্যু হোৱা গোলাঘাটৰ উত্তম দাসৰ সোৱাব পৰীক্ষাৰ ফলাফল আহিল পজিটিভ দেওবাৰে জে এম চি এইচলৈ নিয়াৰ পথতে মৃত্যু হৈছিল যুৱকজনৰ জ্বৰ কাহত আক্ৰান্ত হৈছিল উত্তম দাস গোলাঘাট নৰাগাঁও মাধৱপুৰত ঘৰ উত্তম দাসৰ যোৱা কিছুদিনৰ পৰা জ্বৰ কাহত আক্ৰান্ত যুৱকজনে চিকিৎসকৰ পৰামৰ্শ লৈ ঘৰতে লৈছিল চিকিৎসা 7 জুলাইত সোৱাব সংগ্ৰহ কৰিছিল যুৱকজনৰ আজি উত্তম দাসৰ সোৱাব পৰীক্ষাৰ ফলাফলত আহিল কোভিড পজিটিভ কোভিড 19ৰ কোনো লক্ষণ নোহোৱাকৈ মৃত্যু হোৱা গোলাঘাটৰ উত্তম দাসৰ সোৱাব পৰীক্ষাৰ ফলাফল আহিল পজিটিভ দেওবাৰে জে এম চি এইচলৈ নিয়াৰ পথতে মৃত্যু হৈছিল যুৱকজনৰ জ্বৰ কাহত আক্ৰান্ত হৈছিল উত্তম দাস গোলাঘাট নৰাগাঁও মাধৱপুৰত ঘৰ উত্তম দাসৰ যোৱা কিছুদিনৰ পৰা জ্বৰ কাহত আক্ৰান্ত যুৱকজনে চিকিৎসকৰ পৰামৰ্শ লৈ ঘৰতে চিকিৎসা চলাই আছিল 7 জুলাইত সোৱাব সংগ্ৰহ কৰিছিল আৰু আজি উত্তম দাসৰ সোৱাব পৰীক্ষাৰ ফলাফল আহিল কোভিড পজিটিভ এতিয়ালৈকে কোভিড 19ৰ কোনো লক্ষণ নোহোৱাকৈ যিহেতু মৃত্যু হোৱা লোকৰ সংখ্যা 3লৈ বৃদ্ধি পালে আমি কিছু সময়ৰ পূৰ্বে আশিষ চাহেবালাৰ কথা কৈ আছিলোঁ যোৰহাটৰ 34 বছৰীয়া এগৰাকী যুৱক আৰু এইবেলি পুনৰ গোলাঘাটৰ এটা খবৰ আমি যিহেতু কালিৰ দিনটো জনাইছিলোঁ এগৰাকী যুৱকৰ মৃত্যু হৈছে কোভিড 19ৰ কোনো লক্ষণ নোহোৱাকৈ মৃত্যু হোৱা গোলাঘাটৰ উত্তম দাস নামৰ যুৱকজনৰ সোৱাব পৰীক্ষাৰ ফলাফলত পজিটিভ আহিছে দেওবাৰে জে এম চি এইচলৈ নিয়াৰ পথতে মৃত্যু হৈছিল যুৱকজনৰ জ্বৰ কাহত উত্তম দাস আক্ৰান্ত আছিল পূৰ্বৰে পৰা গোলাঘাট নৰাগাঁও মাধৱপুৰত ঘৰ উত্তম দাসৰ যোৱা কিছুদিন ধৰি জ্বৰ আৰু কাহত আক্ৰান্ত হৈ যুৱকজন ঘৰতেই আছিল আৰু চিকিৎসকৰ পৰামৰ্শ লৈ ঘৰতে চিকিৎসা লৈ আছিল 7 জুলাইত সোৱাব সংগ্ৰহ কৰা হৈছিল যুৱকজনৰ আৰু আজি উত্তম দাসৰ সোৱাব পৰীক্ষাৰ ফলাফল আহিল কোভিড পজিটিভ অৰ্থাৎ কালি মৃত্যু হ'ল উত্তম দাসৰ আৰু আজি উত্তম দাসৰ সোৱাব পৰীক্ষাৰ ফলাফল আহিছে আৰু এই সোৱাব পৰীক্ষাৰ ফলাফলত পজিটিভ পোৱা গৈছে বছৰৰ দ্বিতীয়টো বানৰ কবলত নুমলীগড়ৰ মহুৰামুখৰ বিস্তীৰ্ণ অঞ্চল মহাবাহু ব্ৰহ্মপুত্ৰ বাঢ়নি পানীয়ে বুৰাই পেলাইছে গুটুং নিকৰি ধনশিৰি ৰিৰি গাঁওকে আদি কৰি প্ৰায় 10খনকৈ গাঁও দিছৈ পঞ্চায়তৰ নকৰি বৰতলা সংযোগী একমাত্ৰ পথটো বাঢ়নি পানীয়ে ছিঙি নিয়াত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে 10খনৰো অধিক গাঁৱৰ শ লোকৰ প্ৰশাসনৰ তৰফৰ পৰা এখন বাঁহৰ দলঙৰ ব্যৱস্থা কৰিছিল যদিও সেইখনো উটুৱাই লৈ যায় ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে আমি কিছু দৃশ্য এই মুহূৰ্তত দেখুৱাই গৈছোঁ বানে ছিঙি নিছে এখন বাঁহৰ দলং যিহেতু বনাই থোৱা আছিলে নিৰ্মাণ কৰি থোৱা আছিলে সেয়াও বানে ছিঙি নিলে 10খনৰো অধিক গাঁৱৰ ৰাইজৰ দুৰ্দশা আমি দেখুৱাই গৈছোঁ টুলুঙা নাৱেৰে একমাত্ৰ সাৰথি হৈ পৰিছে আমাক অধিক জনাব নুমলীগড়ৰ সাংবাদিক প্ৰণৱ জ্যোতি শইকীয়াই উপস্থিত আছোঁ নুমলীগড়ৰ কাষৰীয়া দিছৈ পঞ্চায়তৰ নিকৰি অঞ্চলত মই কেমেৰা পাৰ্চনক দেখুৱাবলৈ ক'ম ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে যিটো নিকৰি আৰু বৰতল সংযোগী একমাত্ৰ পথ এই পথটো ইতিমধ্যেই ছিঙি নিছে আৰু ছিঙি নিয়াৰ পিছত ইয়াৰ লোকসকলে যিহেতু এইটো দ্বিতীয়টো বান আৰু দ্বিতীয়টো বানত এনেদৰে দেখিবলৈ পোৱা গৈছে সম্পূৰ্ণৰূপে পথটো ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে নিঃশেষ কৰি দিছে আৰু তাৰ যাৰ ফলত আচলতে বহু লোক প্ৰায় 10খনৰ অধিক লোকৰ একমাত্ৰ যাতায়াতৰ পথ আছিল এইটো নিকৰি বৰতল সংযোগী পথটো আৰু যাৰ ফলত এতিয়াতে সম্পূৰ্ণৰূপে এই অঞ্চলটোৰ যাতায়াত ব্যাহত হৈ পৰিছে ইয়াৰ লোকসকল জলবন্দী হৈ পৰিছে মোৰ লগত ইয়াতে কাষ স্থানীয় লোক আছে মই পোনে পোনে জানিব বিচাৰিম দাদা কি ক'ব কেনেকুৱা অৱস্থা এতিয়া আমাৰ দিছৈ পঞ্চায়তৰ যিটো নিকৰি বৰতল সংযোগী পথ অৰ্থাৎ আমাৰ দিছৈ আৰু উত্তমৰা এইটো লাইফ লাইন আৰু আমাৰ প্ৰায় 10-15খন গাঁও ৰিৰিয়ে হওক এলেংবাৰীয়ে হওক হাঁহচৰা হওক গোটেই গাঁৱৰ মানুহখিনি এতিয়া যোগাযোগ সম্পূৰ্ণভাৱে বিচ্ছিন্ন হৈ আছে আৰু তাৰ ফলত ইয়াত পোহনীয়া জীৱ জন্তুৱে হওক বা মানুহেই হওক বা চিকিৎসা বা ৰোগীসকলৰ ক্ষেত্ৰতে হওক তেওঁলোকে সাংঘাতিক দুৰ্ভোগ ভুগিবলগীয়া এটা পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু যিসকল লোক জলবন্দী হৈ আছে সেই লোকসকলে যাতায়াত কেনেদৰে কৰিছে এতিয়া টেম্পৰেৰীভাৱে নাৱৰ যোগাযোগ চলি আছে গতিকে ইয়াত স্থানীয় প্ৰশাসনেও দিছে বা যিসকলৰ ব্যক্তিগত নাও আছে তেওঁলোকেও দিছে কিন্তু নাৱেদি দেখা গৈছে যে যিটো কাৰেণ্ট এতিয়া বৰ্তমান চলি আছে সেই কাৰেণ্টত কাইলৈ পৰহিলৈ হঠাৎ যদি কিবা দুৰ্ঘটনা হ'বলগীয়া হয় তেনেকুৱা এটা অনিশ্চয়তাই দেখা দিছে গতিকে আমি চৰকাৰক অনুৰোধ কৰিছোঁ বা মহকুমা প্ৰশাসনক অনুৰোধ কৰিছোঁ যে টুলুঙা হাত বোৱা নাও নহয় অন্ততঃ এছ ডি আৰ এফৰ পৰা অন্ততঃ পাৰ্মানেণ্ট যদি এখন আমাৰ ৰাবাৰ বুটৰ এখন ব্যৱস্থা কৰি দিয়ে মই ভাবোঁ তেতিয়া মানুহখিনি যথেষ্ট উপকৃত হ'ব হয় নিশ্চয়কৈ ইয়াত প্ৰশাসনৰ ফালৰ পৰা যদিও এখন বাঁহৰ দলঙৰ ব্যৱস্থা কৰিছিলে কিন্তু সেই বাঁহৰ দলংখনো দেখা পোৱা গৈছিলে ব্ৰহ্মপুত্ৰ বাঢ়নি পানীয়ে উটুৱাই নিছে আৰু যাৰ ফলত এতিয়া শ শ পৰিয়াল আচলতে জলবন্দী হৈ থাকিবলগীয়া হৈছে মোৰ লগত আৰু একাংশ স্থানীয় লোক আছে মই জানিব বিচাৰিম দাদা কি কেনেধৰণৰ সমস্যা হৈছে এতিয়া আপোনালোকৰ আমাৰতো সমস্যা এতিয়া গৰু গাহৰি সকলো তাৰমানে লগনতে আছে আনিব পৰা সুবিধা নাই মানুহো কিন্তু ভোকতে মৰা হৈছে ভালৰ দাম আছে উলিয়াব পৰা নাই শুকুৱাব পৰা নাই মানুহ মানে এতিয়া মেলিবলৈ সুবিধা নাই গতিকে বিৰাট দুখত পৰি আছে ৰাইজখিনি আৰু কিছুমান তাৰমানে ভঁৰালত
পানীও সোমাইছে জায়গা জায়গা তার কোনো আমার এটা নির্ণয় উপায় পোৱা নাই আমি। হ্যাঁ হয় নিশ্চয়কৈ একমাত্র সংযোগী পথ আছিল নিকৰি বটল সংযোগী পথ আর এই পথটো ইতিমধ্যে ছিঙি নিছে যার ফলত ইয়ার বহু লোক আসলে জলবন্দী হয়ে পড়েছে বহু লোক ঘরের ভিতরে আবদ্ধ হয়ে থাকবলগীয়া হয়েছে কারণ অতি ভয়াবহভাবে দুই এজনে যদিও যি টুলুঙা নাৱেৰে অহা যোৱা কৰিছে কিন্তু তথাপিতো দেখা পোৱা গৈছে যে ব্ৰহ্মপুত্ৰৰ যি জলস্তৰ ব্যাপকভাৱে বৃদ্ধি পাইছে আৰু তাৰ ফলতে ন ন অঞ্চল প্লাবিত হৈছে গৰু মহকে ধৰি যিসকল জীৱ জন্তুকে ধৰি যিসকল লোক আছে সেই লোকসকল জলবন্দী হৈ পৰিছে আৰু দ্ৰুতগতি বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ বাহনী পানী আৰু সম্পূৰ্ণ এই দিশৰ পঞ্চায়তৰ এই অঞ্চলটোৰ শ পৰিয়াল ইতিমধ্যে জলবন্দী হৈ পৰিছে আৰু এনেদৰে দেখা পোৱা গৈছে যোৱা নিশাৰে পৰা ব্ৰহ্মপুত্ৰৰ যি বাহনী পানী সেই বাহনী পানীয়ে কাল ৰূপ ধাৰণ কৰিছে আৰু ফালে দৰং জিলাটো অপৰিৱৰ্তিত বান পৰিস্থিতি বানৰ কবলত মঙলদৈৰ অৰ্ধ শতাধিক পৰিয়াল জিলাখনৰ দুটাকৈ স্থানত মঠাউৰি চিঙাত ঘূৰা ঘূৰা সোমাইছে পানী কবিকাৰা কেওটপাৰা ডাহি জলজলিকে ধৰি কেইবাখনো গাঁও এতিয়া জলমগ্ন হৈ পৰিছে খাদ্যৰ অভাৱত হাহাকাৰ কৰিবলগীয়া হৈছে বানাক্ৰান্ত ৰাইজে ইফালে চিপাঝাৰৰ আলিখাপাৰাৰ নৈ নদীৰ বাওঁপাৰৰ মঠাউৰি চিঙাত কেইবাখনো গাঁও বানৰ কবলত আমাক অধিক জনাব আমাৰ সংবাদদাতা নৱজ্যোতি মহন্ত দৰং জিলাৰ দুটাকৈ মঠাউৰি চিঙাৰ লগে লগে কেইবাখনো গাঁও বানত প্লাবিত হৈ পৰিছে তাৰপিছত ৰমেশে দেখুৱাব এয়া মঙলদৈ ৰাজচক্ৰ অন্তৰ্গত কেওটপাৰা কবিকাৰা গাঁৱৰ দৃশ্য যি গাঁৱত এতিয়া বানে তীব্ৰ ৰূপ ধাৰণ কৰিছে আৰু বহু ঘৰৰ লোক লগতে যি হওক যি পশুধনেই হওক এই যি শাকতোলা নদীৰ মঠাউৰি চিঙাৰ লগে লগে এই গাঁওসমূহ প্লাবিত হৈ পৰিছে আৰু দৰং জিলাৰ যি পাথৰীঘাট ৰাজচক্ৰ অন্তৰ্গত ননৈৰ যি মঠাউৰি এই মঠাউৰি চিঙাৰ লগে লগে প্ৰায় 20খন গাঁৱৰ লগতে জিলাখনত প্ৰায় 35খনমান গাঁও ইতিমধ্যে বানত প্লাবিত হৈ পৰিছে যাৰ কাৰণে এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে দেখুৱাইছোঁ দৃশ্য কেমেৰা ৰমেশে দেখুৱাইছে এয়া কবিকাৰা কেওটপাৰা গাঁৱৰ দৃশ্য যি গাঁৱত এতিয়া লোকসকলৰ বানৰ কবলত পৰাৰ লগে লগে বিস্তৰ ক্ষতিসাধন হৈছে আৰু এতিয়া প্ৰশাসনৰ লোকখিনি তেওঁলোকক খবৰ ল'বলৈ অহা নাই আমি গাঁৱৰ লোকৰ আছে জানিব বিচাৰিম কি কি গাঁও ইয়াতে ক্ষতিগ্ৰস্ত হৈছে কিমান পৰিয়াল ইয়াতে ক্ষতিগ্ৰস্ত হৈছে কিমানমান গাঁও আপোনালোকৰ ইয়াতে ক্ষতিগ্ৰস্ত হৈছে বানৰ কবলত পৰিছে আমাৰ ইয়াতে প্ৰায় 100ঘৰমান মানুহ এখন গাঁৱত আৰু ইফালে কবিকাৰত আছে প্ৰায় 50-60ঘৰমান মানুহ ইমানখিনি মানুহ 150ঘৰমান গাঁও হিচাপে কেওটপাৰা আৰু ইফালে কবিকাৰা নিকটৱৰ্তী গাঁও আছে আমাৰ কামেপাৰা আছে ইফালে দাহিনগাঁও আছে আৰু এইকেইখনে আছে এই যি পানী বাঢ়ি আছে বঢ়াৰ লগে লগে ন ন গাঁও ইতিমধ্যে প্লাবিত হোৱা নিশ্চয় হ'ব আশা দেখা গৈছে কাৰণ মই ৰাতিপুৱা সিফালেদি ওলাই যাওঁতে পানী পথাৰত নাছিলে এই কিন্তু যেতিয়া মই ঘূৰি আহিলোঁ তেতিয়া পানীবোৰ উপচি পৰিছে আৰু হাততোলা নৈৰ পানী বৰ্তমানো বাঢ়িয়ে আছে বিগত মাহৰ 26 তাৰিখে প্ৰথম আমাৰ হাততোলা মঠাউৰিটো ভাঙিছিলে তাৰপিছত মাজতে এবাৰ সৰুকৈ পানী আহিলে আজি যোৱাকালিৰ পৰা আকৌ পূৰ্ণাংগ ৰূপত এই পানীখিনি আহিছে এইবাৰতো অলপ পানী বেছি যেনে দেখিছোঁ প্ৰকোপটো বেছি যেনে পাইছোঁ 16-17 দিনত তিনিবাৰকৈ পানী আহিছে পানী একে বাঢ়ি আছে বাপা এতিয়া থাকিব পৰা নাই আমি অসুবিধা হৈছে ছাগলী আছে হাঁহ চৰাই আছে আমি একো খাব পাবও পৰা নাই ৰান্ধিব পৰা নাই আৰু চৰকাৰী ফালৰ পৰা একো অহা নাই নাই লোকখিনি তেওঁলোকক যি চৰকাৰীভাৱে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ধৰণৰ কোনো ব্যৱস্থা কিন্তু গ্ৰহণ কৰা দেখিবলৈ পোৱা নাই যাৰ কাৰণে এতিয়া বিশেষ অসুবিধাৰ সন্মুখীন হৈছে কোনো লোক চৰকাৰী লোক নাই অহা কি কি অসুবিধা হৈছে আপোনালোকৰ কি কি মানে এতিয়া থাকিবই পৰা নাই ঘৰৰ ভিতৰত এতিয়া ঘৰত গ'লে ভিতৰত গ'লে চাই সোমালে গম পাব এতিয়া বাচ্চা আছে এতিয়া বাচ্চা নাই বিস্কুট আনিব যাব ওলছোঁ এতিয়া যি আপোনালোকৰ পশুধন হওক গৰু ছাগলী বা কাঠিতে আছে বান্ধাই জিলাখনৰ প্ৰায় 35খনতকৈ অধিক গাঁও বানত প্লাবিত হৈ পৰিছে যাৰ কাৰণে এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে পশুধনসমূহ ওখ স্থানলৈকে স্থানান্তৰ কৰিবৰ কাৰণে ঠাই নাইকিয়া হৈ পৰিছে আনহাতে ক'ব লাগিব যে যিসকল লোক আছে বানত প্লাবিত হৈ পৰিছে সেইসকল লোক কিন্তু এতিয়া খাদ্যৰ সংকটত ভুগিছে
জিলাখনৰ 51খন ৰাজহ গাঁও বানপানী কবলত পৰিছে বিশেষকৈ জলেশ্বৰ সমষ্টিত বানপানীৰ লগতে গড়া খহনীয়ে ভয়াবহ পৰিস্থিতিৰ সৃষ্টি কৰিছে জিলাৰ ভিতৰত খৰমুজা বেলডুবি সংযোগী মঠাউৰি ব্ৰহ্মপুত্ৰ নদী জাহ যোৱাৰ ফলত সমষ্টিটোত ব্ৰহ্মপুত্ৰ নদীৰ পানী সোমাই 34খনতকৈ অধিক ৰাজহ গাঁও প্লাৱিত কৰিছে তদুপৰি পানীৰ তীব্ৰ সুতে ভয়াবহ গড়া খহনীয়ে সৃষ্টি কৰিছে ৰাজমিটা গাঁৱত চকুৰ সন্মুখতে নোহোৱা হৈছে ঘৰ বাৰী ব্ৰহ্মপুত্ৰ নদীৰ পানী বৃদ্ধি হোৱাত জলেশ্বৰ সমষ্টিৰ প্ৰায়বোৰ বাট পথ তল যোৱাত পথ যোগাযোগ ব্যাহত হৈ পৰিছে দেখুৱাইছো ভয়ংকৰ দৃশ্য কেমেৰা সন্মুখতে নিউজ এইটৰ এক্সক্লুচিভ দৃশ্যখন এইসমূহ আমি দেখুৱাই গৈছো কেনেধৰণে গড়া খহিছে ৰাইজ আতংকিত হৈ পৰিছে এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ঠায়ে ঠায়ে গড়া খহনীয়া দিশহাৰা হৈ পৰিছে এতিয়া নৈ পৰিয়ালে চাৰিওফালে কেৱল মাত্ৰ পানী অপৰিৱৰ্তিত এতিয়া গোৱালপাৰাত বান পৰিস্থিতি বান পৰিস্থিতিয়ে জটিল ৰূপ ধাৰণ কৰিছে কণ কণ শিশুক কোচত লৈ কোলাত লৈ এনেদৰে নিৰাপদ স্থানলৈ ঢাপলি মেলিছে লগতে গড়া খহনীয়াৰ সৃষ্টি হৈছে যাৰ ফলত ৰাইজ আৰু অধিক শংকিত হৈ পৰিছে দিশহাৰা নৈপৰীয়া ৰাইজ আৰু আমি দেখুৱাইছোঁ এয়া কণ কণ শিশুসকল তেওঁলোকে এনেধৰণে পাৰ হৈছে আনহাতে বানৰ কবলত 51খন ৰাজহ গাঁও 51খন ৰাজহ গাঁও এতিয়া বানৰ কবলত আৰু এইখিনিতে উল্লেখ কৰিব পাৰি যে এফালে যদি কৰোণা সংক্ৰমণ বৃদ্ধি পাইছে সমান্তৰালভাৱে বান পৰিস্থিতিৰ দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে যথেষ্ট শংকিত হৈ পৰিছে এয়া গড়া খহনীয়াৰ কিছু দৃশ্যাংশ আমি দেখুৱাই গৈছোঁ এইসমূহ দৃশ্য কেমেৰাত বন্দী হোৱা কিছু দৃশ্য আমি দেখুৱাইছোঁ এটা ঘৰ এটা বাসগৃহ দেখিবলৈ পোৱা গৈছে যি পানীত গড়া খহনীয়াৰ ফলত পানীত উটি গৈছে ডুব গৈছে গছ বাগৰি পৰা দেখিবলৈ পোৱা গৈছে ৰাইজ যথেষ্ট শংকিত হৈ পৰিছে এইসকল নৈপৰীয়া ৰাইজ দুৰ্ভোগ ভুগিবলগীয়া হৈছে ৰাইজে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এক দুৰ্যোগ নামি আহিছে এতিয়া আৰু বিভিন্ন প্ৰান্তৰ পৰা আমি যিহেতু খবৰসমূহ দেখুৱাই গৈছোঁ বিশেষকৈ উজনি অসমতো ডিব্ৰুগড়ৰ দৃশ্য আমি কালিৰ দিনটো দেখুৱাইছিলোঁ গোলাঘাটতো বান পৰিস্থিতি অপৰিৱৰ্তিত হৈ আছে আৰু আনহাতে দেখিবলৈ পোৱা গৈছে যে যিসমূহ গাঁও ইতিমধ্যে পানীৰ তলত আছে সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে কাজিৰঙাটো একে পৰিস্থিতি নুমলীগড়তো দেখিবলৈ পোৱা গৈছে একে পৰিস্থিতি এতিয়া এনেধৰণে বানে সংহাৰী ৰূপ ধাৰণ কৰিছে কালিৰ দিনটোতো আমি বৈশালাংশৰ দৃশ্য দেখুৱাইছিলোঁ আৰু আজিৰ দিনটোত এয়া আমি দেখুৱাই গৈছোঁ নামনি অসমতো গোৱালপাৰাতো দেখিবলৈ পোৱা গৈছে অপৰিৱৰ্তিত বান পৰিস্থিতি কিন্তু সমান্তৰালভাৱে গড়া খহনীয়া নিউজ এইটিনৰ এক্সক্লুচিভ ভিজুৱেলছ আমি দেখুৱাই গৈছোঁ হাজোতো বান পৰিস্থিতি আজিৰ দিনটোত অপৰিৱৰ্তিত হৈ আছে গতিকে আৰু বেছি সংহাৰী ৰূপ ধাৰণ কৰিছে আমি কিছু দৃশ্য এই মুহূৰ্তত দেখুৱাইছোঁ আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা এতিয়া খবৰ আহিছে শেহতীয়া বান পৰিস্থিতিৰ সন্দৰ্ভত বাহিৰৰ ভিতৰে কেৱল পানী গোৱালপাৰাৰ দৃশ্য গোৱালপাৰা আমি জনাই গৈছোঁ আৰু বিশেষকৈ 51খন ৰাজহ গাঁও যিহেতু বানৰ কবলত পৰিছে এক হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে জনসমাগম ৰোধ কৰিবৰ বাবে বা জনসমাগম নকৰিবৰ বাবে যিহেতু বাৰম্বাৰ কৈ থকা হৈছে কিন্তু বান পৰিস্থিতি এনেকুৱা হৈ পৰিছে যে ৰাইজ একো একোটা ঠাইত গোট খাবলগীয়া হৈছে গতিকে এনে সময়খিনিত নিশ্চিতভাৱে চৰকাৰৰ বাবে এক প্ৰত্যাহ্বান আহি পৰিছে গতিকে কেনেধৰণে এই জটিল পৰিস্থিতিৰ পৰা উদ্ধাৰ পাব পাৰি তাৰ বাবে নিশ্চিতভাৱে চৰকাৰে এক গুৰুত্বপূৰ্ণ ভূমিকা ল'ব লাগিব ইতিমধ্যে আমি কৈছোঁ যে জল সম্পদ বিভাগৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠকত মুখ্যমন্ত্ৰীগৰাকী মিলিত হৈছিল গতিকে ঠায়ে ঠায়ে গৈ পৰ্যবেক্ষণৰ কথা ইতিমধ্যে কৈ থকা হৈছে মন্ত্ৰীগৰাকীক বিভাগীয় মন্ত্ৰীগৰাকীকো কোৱা হৈছে ঠায়ে ঠায়ে বান পৰিস্থিতিৰ খবৰ ল'বলৈ বা কেনেকুৱা ধৰণৰ অৱস্থাত তেওঁলোকে বাস কৰিবলগীয়া হৈছে বিশেষকৈ আশ্ৰয় শিবিৰসমূহৰ ব্যৱস্থা আছে নে নাই তাত কি সামগ্ৰীৰ নাটনি হৈছে এনেকুৱা ধৰণৰ বহু দিশ চালি জাৰি চাই নিৰ্দেশনা ইতিমধ্যে জাৰি কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এক ভয়ংকৰ দৃশ্য আমি দেখুৱাই গৈছোঁ কোলাত কণমানি লৈ আগবাঢ়িছে লোক আৰু গড়া খহনীয়াৰ সৃষ্টি হৈছে গোৱালপাৰাৰ বান পৰিস্থিতিৰ সন্দৰ্ভত বিশদভাৱে দেখুৱাইছোঁ সম্পূৰ্ণ পানী এই জেগা দি অহাৰ ফলত যিখিনি জেগা আছিল ভাঙি সম্পূৰ্ণ শেষ হৈ গ'ল মোৰ পূবফালে যিটো জেগা আছে আপোনালোকে ভিজুৱেলত দেখুৱাইছে চাৰি পাঁচটা ঘৰ যেনেকৈ আছিল পকা ঘৰো আছিল ভাঙি শেষ হৈ গ'ল আৰু যদি কোনো প্ৰটেক্টিভ মেজাৰ যদি ইয়াত লোৱা নহয় চৰকাৰৰ ফালৰ পৰা তেতিয়াহ'লে হয়তো অনাগত দিনবোৰত তাতে যিমান গাঁও আছে সম্পূৰ্ণ ধ্বংস হৈ যাব আমি জনাত প্ৰশাসন এতিয়ালৈ কোনো কাণসাৰ দিয়া নাই অহা নাই ইয়ালৈ মই তিনিদিন আগত আহিছিলোঁ চেনেলো আহিছিল ইয়াতে আমি আহ্বান জনাইছিলোঁ আমাৰ লোকেল প্ৰশাসনৰ মানুহক চাৰ্কেল অফিচাৰক আমি আহ্বান জনাইছিলোঁ ডি চি মহোদয়ক আহ্বান জনাইছিলোঁ চেনেলৰ জৰিয়তে কিন্তু আজিলৈ কোনো এজন মানুহ আহি ইয়াত তদন্ত কৰিব ইনস্পেকশ্যন কৰিব আজিলৈ আমি দেখা পোৱা নাই আজি আমি পানীৰ ওপৰত থাকিব লগা হৈছে আমাৰ ঘৰৰ ওপৰত পানী হৈ গৈছে আমি থাকিবলগীয়া এটা জেগা নাই এতিয়া
থাকিবলগীয়া জেগা যেনিবা আমি ঘৰৰ চালৰ ওপৰতে বা থাকো বা য'তে নাথাকো কিয় কিন্তু আমি খাম কি এতিয়া আমাৰ পৰ্যাপ্ত পৰিমাণৰ ৰিলিফৰ দৰকাৰ আছে কিন্তু সেই ৰিলিফো আমি এতিয়ালৈকে পোৱা নাই। ফলে বঙাইগাঁও জিলাৰ মানিকপুৰৰ ৰাজহ চক্ৰৰ অন্তৰ্গত অৰ্ধ শতাধিক গাঁও সম্প্ৰতি বানৰ কবলত, বহু ঠাইত বাট পথ, ৰিং বান্ধ আদি আইনৰ বানে উটুৱাই নিয়াৰ ফলত ব্যাপক ক্ষতি সাধন হৈছে। বিভিন্ন ঠাইত অস্থায়ী শিবিৰ স্থাপন কৰি আশ্ৰয় গ্ৰহণ কৰি আছে বানাক্ৰান্ত। বৰ্তমানেও 2 নং জামদহা, 1 নং জাৰাগুৰি আদিকে ধৰি বিভিন্ন স্থানত আবদ্ধ হৈ আছে বহু লোক। বৰ্তমান আইনৰ প্ৰলয়ংকাৰী বানে জটিল ৰূপ ধাৰণ কৰিছে নধিয়াপাৰা, কাছদহা, কুমাৰগাঁও বৃহৎ অঞ্চল। উক্ত অঞ্চলত NDRF আৰু SDRFে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। খাদ্য আৰু যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী আৰু বঙাইগাঁও জিলাৰ উপায়ুক্ত ডাক্তৰ MS লক্ষ্মীপ্ৰিয়া উপস্থিত হৈ বানাক্ৰান্ত অঞ্চলত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লৈছে। খাদ্য আৰু যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে NDRFৰ নাৱত উঠি বানো পৰিদৰ্শন কৰিছে। দেখুৱাইছোঁ আমি বানৰ কবলত এতিয়া বিভিন্ন প্ৰান্তত, বিশেষকৈ বঙাইগাঁৱত বান পৰিস্থিতি বুজ ল'বৰ বাবে মন্ত্ৰীগৰাকী উপস্থিত হৈছে। NDRF SDRF বাহিনীয়ে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। বান পৰিস্থিতি বুজ লৈছে মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে। বঙাইগাঁৱত আই নদীৰ কাল ৰূপ ধাৰণ কৰিছে। বঙাইগাঁৱৰ দৃশ্য আমি দেখুৱাই গৈছোঁ কিছু সময় পূৰ্বে, আমাৰ সাংবাদিকে দেখুৱাইছিল, ৰিপুঞ্জয়ে দেখুৱাই গৈছিল আৰু উপানন্দই আমাক দেখুৱাই গৈছিল, ক্ষমা কৰিব। আৰু ঠিক সমান্তৰালভাৱে আমি এই মুহূৰ্তত দেখুৱাইছোঁ এইসমূহ দৃশ্য। আৰু এয়া মন্ত্ৰীগৰাকীয়ে পৰিস্থিতিৰ বুজ লৈছে, উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। NDRF SDRFে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। আৰু পুনৰ এইখিনিতে উল্লেখ কৰিব পাৰি যে এফালে জনসমাগম যাতে ৰোধ কৰিব পৰা যায়, গণসংক্ৰমণ ৰোধ কৰিবৰ বাবে, কিন্তু আনহাতে বানে লৈছে সংহাৰী ৰূপ, বা যাৰ বাবে ইতিমধ্যে ৰাইজৰ মাজত সেই সতৰ্কতা ক্ষেত্ৰত অভাৱ দেখিবলৈ পোৱা গৈছে। কাৰণ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে, যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে, যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে। আৰু এয়া আমি জনাই গৈছোঁ যে উদ্ধাৰ বা অভিযান ইতিমধ্যে আৰম্ভ কৰা হৈছে। বঙাইগাঁৱত আই নদীয়ে কাল ৰূপ ধাৰণ কৰিছে। দুশো ঘর গোল আর হয় সম্পত্তি গোল, গোটেখিন মানুষ জরুরা হয়ে গেছে, এটা চলার কোনো রাস্তা নাই। যা তিনদিন হল SDRF NDRFর তখেতে মানুষখিন উদ্ধার করে আছে, কিন্তু গরু আছে, হাঁহ কুকুরা এইবিল নদীতে গোল, মানুষখিনির অবস্থা নাই। মাথা উড়িত আছে, কোনো ক্যাম্পাস আছে, সব পানিত গুছি গেছে, একদম নদী আছে ঘর। অৱশেষত অশ্ৰুসিক্ত নয়নেৰে বৰ্ণালীক বিদায় দিলে ৰাইজে। ভোগবাদী সমাজত মানৱতাৰ অনন্য নিদৰ্শনৰ সাক্ষী হৈ ৰ'ল একমাত্ৰ News 18। তিয়কৰ বৰমথাউৰি চাপৰিত ব্ৰহ্মপুত্ৰৰ কোবাল সোঁতত উটি আহিছিল এটা হৰিণা। ভৰিত সামান্য আঘাত পোৱা হৰিণাটো উদ্ধাৰৰ বাবে বন বিভাগক যোগাযোগ কৰিব নোৱাৰি খবৰ দিছিল News 18ৰ সাংবাদিকক। কেইজনমান লোকক লগত লৈ এখন ভূতভুতিৰে News 18ৰ সাংবাদিকে হৰিণাটো তৎপৰতাৰে উদ্ধাৰ কৰি আনি চমজাই দিছিল বন বিভাগক। বানত উটি অহাৰ বাবে দেখিলে মৰম লগা হৰিণাটোৰ নাম দিয়া হ'ল বৰ্ণালী। আগবঢ়াইছোঁ আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ এক বিশেষ, আমি কিছু সময়ৰ পাছত আগবঢ়াম এই প্ৰতিবেদন। আৰু কিন্তু এই মুহূৰ্তত আমি দেখুৱাই গৈছোঁ যে হৰিণাটো উদ্ধাৰ কৰি গতাই দিয়া হৈছে বন বিভাগক। আৰু কালিৰ দিনটোত আমি দেখুৱাইছিলোঁ, আনকি এই হৰিণাটোৰ নামো দিয়া হৈছে বৰ্ণালী। এয়া হৈছে একাংশ ৰাইজ, এই একাংশ ৰাইজে এনেধৰণে খুব সুন্দৰভাৱে উদ্ধাৰ কৰে হৰিণাটো। আৰু তাৰ পাছতে News 18ৰ সাংবাদিকক খবৰ দিয়ে। News 18ৰ সাংবাদিকৰ সহযোগত হৰিণাটো উদ্ধাৰ কৰি ইতিমধ্যে বন বিভাগক চমজাই দিয়া হৈছে। মানৱতাৰ এক অনন্য নিদৰ্শন দেখিবলৈ পোৱা গৈছে তিয়কত। তিয়কত মানৱতাৰ অনন্য নিদৰ্শন। তিয়কৰ বৰমথাউৰি চাপৰিত উঠি আহিছিল এই হৰিণাটো আৰু নাম দিছিল, যিসকল লোক তাত আছিল তেওঁলোকে নাম দিছিল মৰম লগা হৰিণাটোৰ নাম, না হৰিণাজনীৰ নাম দিছিল বৰ্ণালী। আৰু বন বিভাগক ইতিমধ্যে গতাই দিয়া হৈছে। বন বিভাগক প্ৰথমতে তেওঁলোকে যিহেতু যোগাযোগ কৰি পোৱা নাছিল, গতিকে তাৰ পাছত তেওঁলোকে News 18ৰ সাংবাদিকক অৱগত কৰে। News 18ৰ সাংবাদিকৰ সহযোগত হৰিণাটি উদ্ধাৰ কৰা হয় আৰু বন বিভাগক চমজাই দিয়া হয়। আমি বৰমথাউৰি গাঁৱৰ গোৱালসকলে উদ্ধাৰ কৰা হৰিণাজনীৰ নাম বৰ্ণালী বুলি দিয়া হৈছে। এইটো আমি যিটো ইমান সমস্যাৰ মাজতো এই পশুটো ইমান মৰমত, ইমান হেঁপাহত আমি যদি ৰাখিব পৰা হ'লে, আমি খোৱা যোৱাৰ যদি দিব পৰা হ'লে ইয়াতে ৰাখিলোঁহেঁতেন।
সমগ্র বিশ্ব যেতিয়া করোনার সন্ত্রাস, তার মাজত রিলায়েন্স জিওর বাবে আহিছে এইটোর পাছত সিটো ভাল খবর। যেন এতিয়া নিজের রেকর্ড নিজেই ভঙ্গ করছে রিলায়েন্স জিও। চলিত বছরের 22 এপ্রিলের পর এ পর্যন্ত জিওত বিনিয়োগ করলে দেশ বিদেশের 13টা প্রতিষ্ঠানে। এবার জিওত 730 কোটি টাকা বিনিয়োগ করেছে 5G ওয়ারলেস টেক কোম্পানিয়ে। এই চুক্তির ফলত রিলায়েন্স জিওর 0.15% অংশীদারিত্ব লাভ করব 5G ওয়ারলেস টেক প্রতিষ্ঠানে। কোয়ালকম হল বিশ্বের আগশারী ওয়ারলেস টেক কোম্পানির মাজত অন্যতম। ফেসবুক আর ইন্টেল পিছত জিওত, এয়া হল তৃতীয় বৃহৎ স্ট্রেটেজিক ইনভেস্টমেন্ট। এই মুহূর্তলৈকে জিওর 25.24% শেয়ার ক্রয় করবলে 13টা দেশি বিদেশী কোম্পানিয়ে বিনিয়োগ করেছে ধন। লকডাউনের মাজতো বিশ্বের আগশারী প্রতিষ্ঠানে জিওত বিনিয়োগ করবলে আগ্রহ দেখাটো নিশ্চয়কৈ এক শুভ লক্ষণ। বর্তমানলৈকে জিওত বিনিয়োগ করা সর্বমুঠ ধনের পরিমাণ 1,18,318.45 কোটি টাকা। সমগ্র বিশ্বত এটা করোনার সন্ত্রাস, আর তার মাজত এনে ধরনের রিলায়েন্স জিওর বাবে আহিছে এইটোর পাছত সিটোকে ভাল খবর। যেন এতিয়া নিজের রেকর্ড নিজে ভঙ্গ করেছে রিলায়েন্স জিও। চলিত বছরের 22 এপ্রিলের পর এই পর্যন্ত জিওত বিনিয়োগ করলে দেশ বিদেশের 13টাকৈ প্রতিষ্ঠান। এবার জিওত 730 কোটি টাকা বিনিয়োগ করেছে 5G ওয়ারলেস টেক কোম্পানি। আর এই চুক্তির ফলত রিলায়েন্স জিওর 0.15% অংশীদারিত্ব লাভ করব 5G ওয়ারলেস টেক প্রতিষ্ঠানে। আর কোয়ালকম হল বিশ্বের আগশারী ওয়ারলেস টেক কোম্পানির মাজত অন্যতম। ফেসবুক আর ইন্টেলের পিছত জিওত, এয়া হল তৃতীয় বৃহৎ স্ট্রেটেজিক ইনভেস্টমেন্ট। আর এই মুহূর্তলৈকে জিওর 25.24% শেয়ার ক্রয় করবলে 13টা দেশি বিদেশী কোম্পানিয়ে বিনিয়োগ করেছে ধন। লকডাউনের মাজতো বিশ্বের আগশারী প্রতিষ্ঠানে জিওত বিনিয়োগ করবলে আগ্রহ দেখাটো এয়া নিশ্চয়কৈ এক শুভ লক্ষণ। আর বর্তমানলৈকে জিওত বিনিয়োগ করা সর্বমুঠ ধনের পরিমাণ হৈছে 1,18,318.45 কোটি। পুনের বানর খবর আমি জানাম, আজি অপরিবর্তিত হয়ে আছে টিয়কর বান পরিস্থিতি। ইতিমধ্যে টিয়ক রাজহ চক্রর অধীনের 1,987টা পরিয়াল, 3,336 হেক্টর কৃষিভূমি, 14,000 পশুধন বানর কবলত আছে। একেদরে পূব যোরহাট রাজহ চক্রর অধীনতো একই অবস্থা। বরলুইটর কোবাল খুঁটত উঠি গেছে জাজিমুখ অঞ্চলের বহু পশুধন। ওখ ঠাই বিচারি গরু ছাগলীরে সহবস্থান করবলগা হয়েছে বানাক্রান্ত। অস্থায়ী শিবিরত আশ্রয় লৈছে বহু বর্ণাঢ্য। আমি কিছু দৃশ্যাংশ এই মুহূর্তে টিয়কর দেখুৱাই গৈছো। ঠিক তেনেধৰণে আমি যিহেতু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা দেখুৱাই গৈছো, গতিকে এয়া হৈছে টিয়কৰ দৃশ্য। টিয়কতো বান পৰিস্থিতি অবৰ্ণনীয়, এক বান পৰিস্থিতিৰ সৃষ্টি হৈছে, দুৰ্দশা সৃষ্টি হৈছে ৰাইজৰ মাজত। ৰাইজ আতংকিত হৈ পৰিছে, আশ্ৰয় শিবিৰলৈ গৈছে, নিৰাপদ স্থান বিচাৰি ঢাপলি মেলিছে। গৰু ছাগলীৰে একেকাৰ হৈ জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে, পশুধনৰ দুৰৱস্থা। রাজ্যের ভিন্ন প্রান্তর তেজপুরতো বানর তাণ্ডব। ব্রহ্মপুত্রের জলপৃষ্ঠ বৃদ্ধি হয়ে মথাউরির উপরেদি হুড়া হুড়ে পানি বাগরাত ভুমুরা গুড়ি আর ভোজ করা বৃহত্তর অঞ্চলত হাহাকার অবস্থা। বানর কবলত পড়েছে প্রায় 8,000 লোক। ভুমুরাগুড়ি উপস্বাস্থ্য কেন্দ্র, ভুমুরাগুড়ি পানি যোগান আঁচনি আর আহিয়া উলুম ইসলামিয়া মাদ্রাসার সমীপ আরক্ষী ক্যাম্প সকলে এটা পানির জল উৎস স্থানত আশ্রয় গ্রহণ করেছে বনাকে। আর অধিক জানাব আমার সাংবাদিক হেমন্ত কুমার নাথে। আর এই প্রতিবেদন আগবাই বাতরি বিদায় নমস্কার। তেজপুরের ভুমুরাগুড়িত এটা নাওয়ে হয়েছে যাতায়াতের ব্যবস্থা। ময়ো এই মুহূর্তে এখন নাওত উঠি আছো আর ক্যামেরা পার্সনক পুনতে দৃশ্য দেখাবলে অনুরোধ জানাইছো। এয়া হয়েছে তেজপুরের বৃহত্তর ভুমুরাগুড়ি অঞ্চলের দৃশ্য। আর ভুমুরাগুড়ি ভোজখোয়া এই অঞ্চল এটা ব্রহ্মপুত্রের বানে প্লাবিত করে তুলিছে আর সহস্রাধিক লোক এটা বানর কবলত পড়েছে। অতি কমেও 2খন গাঁওর প্রায় 8,000 লোক এটা বানর কবলত, আর অধিকাংশ লোকে নিরাপদ স্থান বিচারি ওখ স্থান তথা মাথাউরিত আশ্রয় গ্রহণ করেছে। সমান্তরালভাবে যশুধন, সেই পশুধনও এটা মাথাউরির উপরে রখার ব্যবস্থা করেছে। কিন্তু এই মুহূর্তলেক উল্লেখ করব, শোণিতপুর জেলা প্রশাসনের কোনো এজন লোক তথা বিষয়া আহি এই স্থানত উপস্থিত হওয়া নাই। আর দুর্গ দুর্দশা বুজ নোলার অভিযোগ উত্থাপিত হয়েছে। কৃষিভূমি যি আসলে এই অঞ্চলের, সেই কৃষিভূমি এটা বানর কবলত পড়েছে। আর ঠিক সমান্তরালভাবে জিয়াতো ভুগিবলগীয়া হয়েছে এই সকল লোক। আর এই অঞ্চলের এজন
সচেতন যুবক মূল আছে তেওঁৰ পৰা জানিব বিচাৰিম কি কব এতিয়ালৈকে প্ৰশাসনৰ লোক আহিছিল নে নাই এতিয়ালৈকে আমাৰ ইয়াত প্ৰশাসনৰ ফালৰ পৰা কোনো অহা নাই আৰু আপোনালোকে চাই আছে গোটেই বুমৰাগুৰি অঞ্চল প্ৰায় 8-10 হাজাৰ মানুহৰ যিটো গাঁও যিটো জনবসতি পূৰা প্লাৱিত হৈ আছে আৰু ব্ৰহ্মপুত্ৰৰ বলিয়া বানে পূৰা ডুবাই পেলাইছে।